Hello students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami eta notun topic cover koribole goi asu jot niki ami porhim mutagenor bikhoye. What do you mean by mutagens? Shobdotute orthotu lukai ase. Mutagen. Muta pora ahise mutation. Genopa ahise generation. Mane এনেকুৱা কিছুমান পদাৰ্থ এনেকুৱা কিছুমান কেমিক্যালছ এনেকুৱা কিছুমান ৰেজ যোনবিলাকে মিউটেশন হোৱাত সহায় কৰে হেহেতকে কম আমি মিউটাজেন বুলি বুজি পালা এটা মিউটাজেনৰ বেলেগ বেলেগ ভাগ আছে আমি পঢ়িম ফিজিক্যাল মিউটাজেনৰ বিষয় আমি পঢ়িম কেমিক্যাল মিউটাজেনৰ বিষয় বায়োলজিক্যাল মিউটেশন আছে বাট তোমালোকৰ সিলেবাসৰ কাৰণে ইমান ইম্পৰ্টেন্ট নহয় এতিয়া আমি হয়তো হায়াৰ ক্লাছত বায়োলজিক্যাল মিউটেশনৰ কথাও ডিটেইলছত পঢ়িম এতিয়া আজি ক্লাছত আমি ফিজিক্যাল মিউটাজেন আৰু কেমিক্যাল মিউটাজেন পুৰা কভাৰ কৰিম ইমান টান নহয় বহুত ইজি টপিক সোনকালে ক্লিয়াৰ হৈ যাব সো ফিজিক্যাল মিউটাজেনত আমি যদি ক্লাসিফাই কৰো ফিজিক্যাল মিউটাজেন আয়নাইজিং কিছুমান আছে নন আয়নাইজিং কিছুমান আছে মানে কি আয়নাইজিং যোনবিলাক ফিজিক্যাল মিউটাজেন থাকে যেনেকে আমাৰ কিছুমান ৰেজ আছে যেনেকে আলফা ৰেজ দেখিছানে বিটা ৰেজ তাৰপিছত নিউট্ৰনছ এবিলা বেলেগ বেলেগ ধৰণৰ ৰেজ আছে বা বেলেগ বেলেগ ধৰণৰ ৰেডিয়েশন থাকে গম পাইছানে এই ৰেডিয়েশন বিলাক আয়নাইজিং হয় মানে কি আমাৰ যেনিবা বডিত এটো এটা মানুহ এটা যদি এনেকুৱা তোমালোকে বেছি সময়ৰ কাৰণে আলফা ৰেজ হক তোমালোকৰ বিটা ৰেজ হক বেলেগ বেলেগ কেমিক্যালছ আছে যেনেকে গামা ৰেজ হক এক্স ৰেজ হক এবিলাক যদি এক্সপোজ কৰা এই মানটো গাত যদি দি থাকা বহুত সময়ৰ কাৰণে তেতে কি হ'ব এই ৰেজ বিলাক বেলেগ বেলেগ হাৰ্মফুল ৰেজ বিলাকে আয়নছৰ সৃষ্টি কৰিব এই মানুহৰ বডিত বা সেলৰ ভিতৰত আয়নছৰ সৃষ্টি কৰিব আয়নছ মানে কি এতিয়া যি কোনো কম্পাউণ্ডত যেতিয়া চাৰ্জ থাকে যেনিবা Cl নিগেটিভ Na পজিটিভ H পজিটিভ হয়নে এবিলাক কি আছে এবিলাক পজিটিভ নিগেটিভ এবিলাক কি এবিলাক চাৰ্জ আৰু এই চাৰ্জ যেতিয়া থাকে কিছুমান কম্পাউণ্ড এবিলাক কম আমি আয়নছ বুলি সো হয়নে এই বডিত যেতিয়া বেলেগ বেলেগ ধৰণৰ আয়নছৰ সৃষ্টি কৰি দিব এবিলাক যেতিয়া গামা ৰেজ বা এক্স ৰে এতিয়া পৰিব বডিত এই আয়নছ বিলাক একচুয়ালি বহুত ডেঞ্জাৰাস কিহৰ কাৰণে ডিএনএ কাৰণে যোনবিলাক আমাৰ ক্ৰোমোজোমত ডিএনএ থাকে এই ডিএনএত গৈ পেলাই হেতে এফেক্ট কৰিব আয়নছ বিলাকে এফেক্ট কৰি পেলাই কি কৰিব এই ডিএনএত আমি যে পাইছিলো ডিলিশন ডুপ্লিকেশন পাইছিল না আমি ক্ৰোমোজোম মিউটেশন পাইছিল না ডিলিশন কৰে ডুপ্লিকেশন কৰে ট্ৰান্সলোকেশন কৰে ইনভাৰ্জন কৰে এইবিলাক কাম এইবিলাক আয়নাইজিং ৰেডিয়েশন বিলাকে কৰে গম পালানে নন আয়নাইজিং ৰেডিয়েশনত কি হয় এহেতে আয়নছৰ সৃষ্টি নকৰে বাট এহেত ডাইৰেক্টলি তোমালোকৰ ডিএনএত এফেক্ট কৰে কেনেকে এই আয়নছ এই ৰেজ বিলাক যেনেকে ইউভি ৰেজ আল্ট্ৰাভায়োলেট ৰেজ সানৰ পৰা আহে আল্ট্ৰাভায়োলেট ৰেজ এই আল্ট্ৰাভায়োলেট ৰেজ বিলাক যেতিয়া বডিত পৰে বহুত সময় কাৰণে পৰে ইউভি ৰেজত তেতিয়া ডিএনএ বিলাকত টি ডাইমাৰ্ছৰ সৃষ্টি কৰে মানে উছৰা উছৰি যদি ডিএনএ মই কৈছো ডিএনএ বিলাকত একচুয়ালি কি থাকে ATGC সিকোয়েন্স থাকে ধৰিলা ATT উছৰত আছে CGC আকৌ TT উছৰা উছৰিকে আছে তেতিয়া কি হয় যেতিয়া এই ইউভি ৰেজ বিলাক যেতিয়া পৰিব তেতিয়া এই টি আৰু টি বন্ড হৈ যায় একেলগে লাগি যায় তো এই দুটা মাজত আসলতে বন্ড কেনেকৈ হ'ব লাগে টি এপিনে লাগিব লাগে কিন্তু এহেত দুটাৰ মাজত হে বন্ড লাগি যায় বন্ড বিলাক বনি যায় নতুনকৈ বন্ড বনি যায় টি মাজত যদি টি লগত এনেকৈ বন্ড হৈ যায় ডিএনএ ডালৰ ষ্ট্ৰাকচাৰটো বদলি যাবনে অফ কোৰ্স বদলি যাব ডিএনএ ষ্ট্ৰাকচাৰ বদলিলে মানে কি ডিএনএ যোনটো মলিকুলাৰ লেভেলত আমাৰ কিবা ষ্ট্ৰাকচাৰৰ চেঞ্জ হৈ আছে তো সেই চেঞ্জ হলে আকৌ কি হ'ব ফাইনালি আমাৰ মিউটেশন হোৱা ষ্টাৰ্ট হ'ব বুজি পালা কথাটো এইবিলাক ইউভি ৰেজ বা নন আয়নাইজিং ৰেডিয়েশনৰ কাৰণে হ'ব মেইনলি কি হয় ইউভি ৰেজ বা এইবিলাকে কি হ'ব টি ডাইমাৰ সৃষ্টি কৰিব ওচৰা-ওচৰি টি থাকে টি দুটা একেবাৰে লগ লাগি যাব হেতু হল টি ডাইমাৰ্ছ ঠিক আছে আমাৰ আয়নাইজিং আৰু নন আয়নাইজিংৰ ডিফাৰেন্সটো গম পালা আয়নাইজিং মানে কি হেতে আয়নছৰ সৃষ্টি কৰিব মেইনলি নন আয়নাইজিং বিলাকে ডাইৰেক্টলি পেনিট্ৰেট কৰি পেলাই আমাৰ কি কৰিব ডিএনএ এফেক্ট কৰিব বুজি পালা ফিজিক্যাল মিউটাজেনৰ কথা তোমালোকৰ ক্লিয়াৰ হৈ গল আমি যাওঁ কেমিক্যাল মিউটাজেনলৈ এইটো চোৱা এইবিলাক হল তোমালোকৰ মই যে কৈছিলো এদিন দেখুৱাম বুলি পিকচাৰ্ছ বিলাক গামা ৰে
বিটাৰে এইবিলাক কি হৈছিলে এই নাগাসাকি আৰু হিৰোচিমা যেতিয়া বম পেলাইছিলে আমাৰ আমেৰিকান তাৰ পৰা যেতিয়া ওয়াৰ্ল্ড ওয়াৰ 2 হৈ আছিল তেতিয়া বেলেগ বেলেগ টাইমত হিৰোচিমা আৰু নাগাসাকিত বম্বিং কৰা হৈছিল আৰু সেই বম্বিংৰ কাৰণে বেলেগ বেলেগ ৰেডিয়েশন তাত পুৰা এৰিয়াত বিওপি পৰিছিল আৰু সেই ৰেডিয়েশন বিলাকত কি আছিল আলফা ৰে গামা ৰে বিটা ৰে এক্স ৰে এইবিলাক বেলেগ বেলেগ টাইপৰ ৰেডিয়েশন ওলাইছিল আৰু সেই ৰেডিয়েশনৰ কাৰণে সোৱা আমাৰ যোনবিলাক লছালি জন্ম হৈছিল তাত বহুত টাইমৰ পিছত ৰেডিয়েশনৰ কাৰণে হেতৰ কেনেকুৱা ষ্ট্ৰাকচাৰ বিলাক হৈছে ডাবল হেড কাবাৰ মাথাটো ডাঙৰ বহুত বেলেগ বেলেগ বেমাৰে দেখা দিছিল তো এইবিলাক এনেকুৱা টাইপৰ বেমাৰ আমাৰ কিহৰ কাৰণে হয় মিউটেশনৰ কাৰণে হয় আৰু মিউটেশন বিলাক কিহৰ কাৰণে হয় বেলেগ বেলেগ মিউটাজেনৰ কাৰণে হৈ আছে মিউটাজেন বিলাকৰ এক্সাম্পল দেখিলা এক্স ৰে গামা ৰে এইবিলাক কি নন আয়োনাইজিং ৰেডিয়েশন গম পালা এইবিলাক হল ফিজিক্যাল মিউটাজেনৰ আন্ডাৰত পৰিব লিখিব পাৰিবা যদি খেলিমেলি হয় তোমালোকে মোক অসমীয়া বায়ত পিং কৰিবা @অসমীয়া বায় নোটছখিনি তোমালোকে পাই যাব কাৰণ মই এতিয়া এক্সপ্লেইন হে কৰি আছো ইয়াত মানে ধুনিয়াকে নোটছ মই এতিয়া মোক বহুত ষ্টুডেন্টে কয় স্যাৰ নোটছ হিচাপে দিব এতিয়া মই যদি নোটছ এগাল দৰা ইয়াত লিখি থাকো বুজাবলে মানে খেলিমেলি হৈ যায় মই যেতিয়া স্লাইডত নোটছ থাকে মই স্লাইডে পঢ়িম নে তোমালোকক বুজাম মই এটো খেলিমেলি লাগে সদায় মই এইবিলাক চাই থাকো মানুহবিলাকে ইমান দৰা স্লাইডছ বিলাক লৈ আনে যেতিয়া মই বহুতৰ ভিডিও মই চাও বহুত ফলো কৰো যেতিয়া স্লাইডছত এগালো বস্তু থাকে মোৰ মাথাটো প্ৰথমতে গৰম হৈ যায় এটা কি ক'ব এতিয়া মেইনলি কি হ'ব লাগে স্লাইডছত যিমান হয় কম বস্তু থাকিব লাগে আৰু এক্সপ্লেইনটো বেলেগ বেছিকৈ কৰিব লাগে এইবিলাক বস্তু মই নতুনকৈ শিকিছোঁ এইবিলাক বস্তু শিকি আছোঁ মই বহুত তোমালোকক পঢ়োৱা ষ্টাইলবিলাক মই শিকি আছোঁ কেনেকৈ পঢ়ুৱাব লাগে কেনেকৈ বস্তুবিলাক স্লাইডছত বনাব লাগে so that it becomes more interesting যদি তোমালোকৰো কিছুমান ফিডবেক আছে আইডিয়া আছে প্লিজ মোক কমেন্টৰ যোগে শ্বেয়াৰ কৰিবা so that I can implement তোমালোকৰ বেটাৰমেন্টৰ কাৰণে ঠিক আছে সো এইবিলাকটো মই কিবা কিবি বস্তু আনি যেনেকৈ মই লাষ্ট ক্লাছত ভিডিও এটা আনিলো মিউটেশনৰ হালকৰ যোনটো ভিডিও তো এনেকৈ কিছুমান স্লাইডছ এনেকুৱা ফটো আনিম তো মইতো এইবিলাক নিজৰ পৰা কৰি যাম প্লাস তোমালোকৰ যদি কিবা সাজেশন আছে প্লিজ লেট মি নো ঠিক আছে তো এটো কি দিলো মই এইখিনিলে আমি কি পঢ়িলো ফিজিক্যাল মিউটেশনৰ কথা আমি ক্লিয়াৰ কৰিলো বেলেগ টাইপৰ ফিজিক্যাল মিউটেশন আছে কি আছে আয়োনাইজিং আছে নন আয়োনাইজিং আছে আয়োনাইজিংত বেলেগ বস্তু পৰিব যেনেকৈ আলফা ৰে বিটা ৰে গামা ৰে নন আয়োনাইজিংত মেইনলি ইউভি ৰেজৰ কথা পঢ়ো আৰু ইউভি ৰেজে কি কৰে মেইনলি আমাৰ ডিএনএ লেভেলত টিটি ডাইমাৰ্ছৰ সৃষ্টি কৰে ফিজিক্যাল যোনটো আয়োনাইজিং ৰেডিয়েশন আছিল হেঁতে কি কৰে আয়নছৰ সৃষ্টি কৰে আৰু আয়নছ বিলাকে গৈ পেলাই আমাৰ ডিএনএ লেভেলত চেঞ্জ কৰে ডিলিশন কৰে বা ডুপ্লিকেশন কৰে ইনভাৰ্জন কৰে হেবিলাক আমি লাষ্ট ক্লাছত পঢ়ি আইছো তো এতিয়া যাও আমি কেমিক্যাল মিউটেশনৰলৈ কেমিক্যাল মিউটেশনত সোৱা আমাৰ বেলেগ ভাগ আছে যেনেকৈ আমাৰ আছে বেস এনালগছ কি বস্তু বেস এনালগ যে বেস এনালগটো হল আমাৰ যোনলা বেস আছে যেনিবা আমাৰ চাৰিটা বেস আছে নহয় ডিএনএত এ টি জি আৰু সি এই চাৰিটা বেস আছে এই চাৰিটা বেসৰ যোনটো ষ্ট্ৰাকচাৰ সেই ষ্ট্ৰাকচাৰটো আমাৰ বেস এনালগৰ বিলাকৰ লগত একে মানে যেটো নরমালি স্ট্রাকচার থাকে বেস বিলাকৰ তাৰ নিচিনাই কিছুমান আমাৰ কেমিক্যালছ আছে যাক আমি কওঁ বেস এনালগ বুলি স্ট্রাকচার বিলাক একে তো কি হয় কেতিয়াবা আমাৰ যেতিয়া ডিএনএ বিলাক কপি হৈ থাকে বা আৰএনএ বনে ডিএনএ পৰা আৰএনএ বনে তেতিয়া আসলতে যোনটো লাগিব লাগে এটো লাগিব লাগে এটো না লাগি এৰ বেস এনালগটো লাগি যায় কাৰণ দেখিবলৈ একে বুজি পাছানে So যেহেতু দুইটা বস্তু একে এও একে তার বেস এনালগটো একে এর খলনি এই বেস এনালগটো লাগি গল তো বেস এনালগটো লাগি গলে আকো খেলিমেলি হৈ যায় ডিএনএ স্ট্রাকচাৰত খেলিমেলি আহে তাৰপিছত আমাৰ খেলিমেলি হ'ব আকো ডিএনএ তো হয়নে মিউটেশন হ'ব কেমিক্যালছ বেলেগ কেমিক্যালছ আছে যেনেকৈ নাইট্ৰাছ এসিড হাইড্ৰক্সিলামাইন সোডিয়াম এজাইড এইবিলাকে কি কৰে এমাইনো গ্ৰুপটো চেঞ্জ কৰি দিয়ে মই ডিটেইলছত তোমালোকক দেখুৱাম মই ফিজিক্যালি স্ট্রাকচাৰ বিলাকো দেখাম কেনেকেনো চেঞ্জ হয় এটো দেখুৱাম কেমিক্যালছ বিলাক কি কৰে যে যেতিয়া এই কেমিক্যালছ বিলাক সেলৰ ভিতৰত সোমাব সেই সেলৰ ভিতৰত সোমাই পেলাই ডিএনএ লক খাবগে তেতিয়া ডিএনএ যোনবিলাক এই নাইট্ৰোজেনাছ বেস আছে আসলতে এটিজিসি এইবিলাক হল নাইট্ৰোজেনাছ বেস তোমালোকে 4th সেমত ভালকে পঢ়িবা তো এই নাইট্ৰোজেন বেস বিলাকৰ স্ট্ৰাকচাৰ যোনটো সেই স্ট্ৰাকচাৰ ধৰি লোৱা এমাইনো গ্ৰুপ এটা আছে সেই এমাইনো গ্ৰুপটো মিথাইল গ্ৰুপলৈ চেঞ্জ কৰি দিব তো যেহেতু চেঞ্জ হৈ গল সেই বেসটো চেঞ্জ হৈ যাব বেলেগ এটালে বা বেলেগ এটা বেস যোনটো লাগিব লাগিছিল হেতু নালাগি বেলেগ এটা বেস লগাই দিব তো মিউটেশন হোৱা চান্স বহুত আহে সো ইন্টাৰকেলেটাৰ্স মানে কি এইবিলাক হল ডাই এইবিলাক কি ইন্টাৰকেলেটাৰ্স এইবিলাক হল ডাই মেইনলি
যেনেকৈ বেলেগ বেলেগ ডাই আছে ইথিডিয়াম ব্ৰমাইড আছে প্ৰ'ফ্লেভিন এক্ৰিডিন অৰেঞ্জ ডেনো ৰবিচিন যেনেকৈ আমি চুলিত কালাৰ কৰোঁ আমি ডিএনএও কালাৰ কৰিব পাৰোঁ ডিএনএ কিয় কালাৰ কৰিব লাগে একচুৱেলি কাৰণ আমি যেতিয়া ষ্টাডি কৰোঁ ডিএনএ বেলেগ বেলেগ অৰ্গেনিজমৰ ডিএনএবিলাক উলিয়াই ষ্টাডি কৰোঁ তে ডিএনএবিলাক চাব লাগিব নহয় আমি দেখিব লাগিব নহয় তো ডিএনএবিলাক খালী চকুৰে দেখিব নোৱাৰা ডিএনএবিলাকক আমি কালাৰ কৰিব লাগিব তো কালাৰবিলাক কৰিবলৈ আমি কিছুমান ডাই দিওঁ এনেকুৱা যেনেকৈ এক্ৰিডাইন অৰেঞ্জ হওক ইথিডিয়াম ব্ৰমাইড সেইবিলাক বাহিৰৰ পৰা আমি কেমিকেলছ দিওঁ যেতিয়া আমি কেমিকেলছবিলাক এক্সপ'জ কৰোঁ এইবিলাক ডিএনএত তেতিয়া হয়তো ডিএনএ এই বেছবিলাক চেঞ্জ হৈ যাব পাৰে আৰু চেঞ্জ হ'লে মিউটেশ্যন হয় তো বুজিলা এতিয়া কেমিকেল মিউটাজেনৰ আমি অলপ ডিটেইলছত ষ্টাডি কৰোঁ চোৱা বেছ এনালগৰ এটা এক্সাম্পল যোনটো নেকি থাইমিনটো লৈ পঢ়োঁ এইটো থাইমিন ষ্ট্ৰাকচাৰটো দেখিছেনে কি ধুনীয়া সূৰ্যটোৰ নিচিনা এই থাইমিনটো চোৱা বেলেগ বেলেগ ষ্ট্ৰাকচাৰলৈ চেঞ্জ হ'ব পাৰে ইয়াৰ বেছ এনালগ চোৱা 5 ব্ৰমো ইউৰাচিল এইটো কিটো আৰু ইনল ফৰ্ম মানে থাইমিনৰ যোনটো আমাৰ মেইন থাইমিন নৰ্মেল থাইমিন আছে তাৰ এটা এনালগ একে দেখিবলৈ এনালগ টু কি 5 ব্ৰমো ইউৰাচিল বুজি পালা ইয়াৰ এটা এনালগ 5 ব্ৰমো ইউৰাচিল দেখিবলৈ চোৱা একদম একে থাইমিনটো নিচিনাই দেখিবলৈ এতিয়া ঘটনাটো কেতিয়া উল্টা পুল্টা হয় চোৱা টিএ সদায় কাৰ লগত কোড কৰিব লাগে কমপ্লিমেণ্টাৰী বেছ পেয়াৰিং হয় যেতিয়া ডিএনএ ৰেপ্লিকেশ্যন হ'ব বা ডিএনএৰ পৰা আৰএনএ বনিব তেতিয়া কি হয় টিএ সদায় বনাব লগ খুৱাব কি টি থাকিলে সদায় ইডাল ষ্টেণ্ডত লগ খাব লাগিব এ ঠিক আছে কিন্তু 5 ব্ৰমো ইউৰাচিলে কি লগ খুৱায় চোৱাচোন 5 ব্ৰমো ইউৰাচিল যিটো ইনল ফৰ্ম সি জিহে লগ খুৱাব এইটো টি নিচিনা এনালগ টি বাট টিয়ে এ লগাব লাগিছিল বাট এটোৱে লগাই জি তো জি যেতিয়া লগাই দিব মিউটেশ্যন হ'বনে সেইটোৱে মই যোনটো কৈছিলোঁ পইণ্ট মিউটেশ্যন হৈ যাব পইণ্ট মিউটেশ্যন তো এইটো হ'ল বেছ এনালগে কেনেকৈ খেলি মেলি কৰিব লাগে পাৰে ডিএনএত কাৰণ দেখিবলৈ একে আমাৰ চেলৰ ভিতৰত থকা বেলেগ বেলেগ এনজাইমে ধৰিব নোৱাৰে যে এতিয়া এইটোৱে আছিল নে আচলতে টিটো লাগিব লাগে নে 5 ব্ৰমো ইউৰাচিলটো লাগিব লাগে খেলি মেলিকৈ যদি আমাৰ চেলত খেলি মেলি হয় বহুত উৎপাত হয় বহুত বিজি থাকে আমাৰ চেলৰ মেচিনাৰীবিলাক তেতিয়া উৎপাতত আসল টিটো নলগাই যিহেতু ষ্ট্ৰাকচাৰটো দেখিবলৈ একে 5 ব্ৰমো ইউৰাচিলটো লগাই দিয়ে আৰু 5 ব্ৰমো ইউৰাচিলটোৱে কেতিয়াবা কি এ লগত যোগ নলগাই জি লগত যোগ লগাই দিয়ে আই থিংক বুজিছা তোমালোকে ফটককৈ বুজাই দিওঁ এটা ডিএনএ আছিলে টি এটা যেতিয়া ৰেপ্লিকেশ্যন হ'ব ৰেপ্লিকেশ্যন ইয়াত টি লগত লাগিব লাগে এ কিন্তু টি লগত একচুৱেলি এটা লাগিব জি এতিয়া এডাল নতুন ষ্ট্ৰেণ্ড যোনটো বনিলে এতিয়া আচলতে টি থাকিব লাগিছিল টি এ থাকিব লাগিছিল নেক্সটত কি আহিব টি আৰু জি আৰু এতিয়া এডালে যেতিয়া নতুনকৈ ৰেপ্লিকেট কৰিব জি লগত কি থাকিব চি টি লগত এ থাকিব গম পালানে খেলি মেলি মানে হৈ গ'ল তো তেনেকৈ মিউটেশ্যন হ'ল বেছ এনালগৰ কাৰণে নেক্সট ডি এমাইনেটিং এজেণ্ট বা যোনটো আমি এলকাইলেটিং এজেণ্টৰ কথা কৈছিলোঁ চোৱা ইয়াত কি হয় এলকিল গ্ৰুপ কিছুমান এড হৈ যাব কেতিয়াবা চাইটোচিন NH2 আছে বেলেগ বেলেগ ডি এমাইনেটিং এজেণ্ট মানে কি এমাইনো গ্ৰুপটো নাইকিয়া কৰি দিয়ে ডিলিট কৰি দিয়ে ডি এমাইনেটিং তো এমাইনো NH2টো নাইকিয়া হৈ গ'ল NH2 নাইকিয়া হৈ O হৈ গ'ল চাইটোচিনটো কি হ'লে ট্ৰান্সফাৰ হৈ গ'ল ইউৰাচিললৈ কনভাৰ্ট হৈ গ'ল গম পালেনে এডিনিনটো কি হ'লে কনভাৰ্ট হৈ গ'ল হাইপোজেন্থিনলৈ কনভাৰ্ট হৈ গ'ল গুৱানিনটো কি হ'লে কনভাৰ্ট হ'ল জেন্থিনলৈ কনভাৰ্ট হ'ল 5 মিথাইল চাইটোচিনটো কি হ'লে কনভাৰ্ট হ'ল থাইমিনলৈ কনভাৰ্ট হ'ল এতিয়া এইবিলাক যোনবিলাক কনভাৰ্ট হৈছিলে আচলতে চিয়ে কি যোগ লগাব লাগিছিলে চিয়ে যোগ লগাব লাগিছিলে জি কমপ্লিমেণ্টাৰী বাট ইউৱে এতিয়া কি যোগ লগাব টি গম পাইছেনে এ কি লগাব লাগিছিলে টি লগাব লাগিছিলে কিন্তু হাইপোজেন্থিনে কি লগাব এতিয়া চি তো তেনেকৈ খেলি মেলিটো হয় গুৱানিনে লগাব লাগিছিলে কি চি জেন্থিনে লগাব ধৰি লোৱা টি বেলেগ এটা এমাইনো এচিড লগাব তো এনেকৈ তোমালোকৰ ডিএনএত খেলি মেলি আহিব মিউটেশ্যন হ'ব এইটো ডি এমাইনেটিং এজেণ্টৰ কাৰণে হয় কিছুমান আছে এলকাইলেটিং এজেণ্ট মানে কি যোনটো দেখি তোমাৰ গুৱানিনৰ ষ্ট্ৰাকচাৰটো চোৱাচোন এইটো গুৱানিনৰ ষ্ট্ৰাকচাৰটো দেখিছানে কি ধুনীয়া এই গুৱানিনৰ ষ্ট্ৰাকচাৰটো খেলি মেলি হৈ গ'ল কি মিথাইল গ্ৰুপ এটা লগাই দিলে এইটো ইথাইল মিথেন সালফোনেট এলকাইলেটিং এজেণ্ট এটা ইয়াৰ
ফুল ফৰ্মটো কি ইথাইল মিথেন সালফোনেট কি হৈ আছে চোৱা এতিয়া খেলিমেলিটো জিয়ে একচুয়ালি কি হৰ লগত বন্ড কৰে সি লগত ট্ৰিপল বন্ড থাকে মনত ৰাখিবা কিন্তু এই জি টো এটা কনভাৰ্ট হৈ গল O6 ইথাইল গুৱান'চিনলে তো এটো এটা কি কৰিব লাগিব যোনটো জি লগত সি কৰিব লাগিছিল সি নলগাই কি কৰিব জি টো কাৰণ ইথাইল মিথান সালফোনেট 6 মিথাইল হৈ গল এটো কি লগাব এতিয়া টি লগাব আৰু ডাবল বন্ড হৈ যাব সো আসলতে যত সি লাগিব লাগিছিল তাত লাগিছে এতিয়া টি হলনে খেলিমেলি I hope তোমালোকে বুজি পাই আছা সব এটো লেভেলতে চেঞ্জ হৈ আছে ইন্টাৰকেলেটিং এজেন্টটো অলপ ডিফাৰেন্স এইবিলাক সব পইণ্ট মিউটেশন আছে ইন্টাৰকেলেটিং এজেন্টটো ফ্ৰেম শিফট মিউটেশন কৰিব কেনেকে এইবিলাক যোনবিলাক ডাই আছে যোনবিলাক এক্ৰিডিন অৰেঞ্জ হক বা ইথিডিয়াম ব্ৰোমাইডৰ কথা কোৱা নকোৱা কিয় ইটিবিআৰ হ'ব পাৰে ইথিডিয়াম ব্ৰোমাইড ডিএনএ আছে নহয় এনেকে ডিএনএ এ টি সি জি টি টি সি এ এইবিলাক ডাইবিলাক আহি মাজত সোমাই যায় ধৰি লোৱা ইথিডিয়াম ব্ৰোমাইড এটা দিলো বা এক্ৰিডিন অৰেঞ্জে ইয়াৰ মাজত সোমাই গল আহি পেলাই ডাইটো বা একনৰ মাজত সোমাই গল মাজত সোমালে কি হ'ব ইয়াৰ এটা গ্যাপ আহিবনে মাজত এটা গ্যাপ আহিব সোৱা যোনটো নরমাল গ্যাপ থাকিব লাগে সি আৰু জি ৰ মাজত যোনটো নরমাল গ্যাপ আহিব লাগে আসলতে স্ট্ৰাকচাৰটো কেনেবা এ টি সি আৰু ইয়াৰ মাজত নরমাল গ্যাপ এটা আছে কিন্তু জি টো ধৰিলা ইয়া পা লাগে জি টি টি সি টো ধৰিলা অলপ আৰু গ্যাপ আহি গল কাৰণ ইয়াৰ মাজত কি সোমাইছে আমাৰ এই ডাইবিলাক সোমাই গল এতিয়া ডাইবিলাক যেতিয়া সোমাই গল ইয়াৰ মাজত এটা গ্যাপ আহিলে গ্যাপৰ কাৰণে কি হ'ব ইয়াত হয়তো কিছুমান নতুন নিউক্লিঅটাইডৰ এডিশন হ'ব ধৰি লোৱা এ আহি গল ইয়াত কেনেবাকে আহি গল টি নতুনকে এটা তো এই দুটা বস্তু কি হল এডিশন হল নে যেহেতু এডিশন হল এডিশনৰ কাৰণে কেনেকে ফ্ৰেম শিফট মিউটেশন হয় মই কলো আৰু বহুত ডেঞ্জাৰাস এটো হেতু কলো তো এইবিলাক এক্ৰিডিন অৰেঞ্জ হক বা ইথিডিয়াম ব্ৰোমাইড হক এইবিলাক যোনবিলাক ডাই যোনবিলাক আমি ডিএনএ চিনাক্ত কৰিবলৈ দিও বা বেলেগ বেলেগ ধৰণে কেমিকেলছ বিলাক এইবিলাক সোমাইও আমাৰ বডিত তেতিয়া এহেঁতে কি কৰে ডিএনএ মাজত সোমাই যায় ইন্টাৰকেলেটিং এজেন্ট বিলাকে কেনেকে কৰে ডিএনএ মাজে মাজে সোমাই যায় আৰু এটা গ্যাপ আনে আৰু এই গ্যাপত হয়তো কেতিয়াবা নতুনকে নিউক্লিঅটাইড এডিশন হৈ যাব পাৰে আৰু এডিশন হলে কি হ'ব ফাইনালি ৰিডিং ফ্ৰেম বদলি যাব ফ্ৰেম শিফট মিউটেশন হ'ব আৰু ফাইনালি মিউটেশন হোৱা হ'বই মিউটেশন হোৱাৰ কাৰণে কি হ'ব ডিজিজ হ'ব তোমাৰ বেমাৰ হ'ব ঠিক আছে হল তোমালোকে বুজিলা ফিজিক্যাল আৰু কেমিক্যাল মিউটেশনৰ কথাবিলাক আৰু কেনেকেনো এহেঁতে এফেক্ট কৰে আমাৰ ডিএনএ লেভেলত হেতু বুজিলা নেক্সট বায়োলজিক্যাল মিউটেশনৰ কথা পঢ়িব লাগিছিল কিন্তু আমি নপঢ়ো কাৰণ তোমালোকৰ সিলেবাস এতিয়া নাই এনে মাথা মাৰি লাভ নাই আমি নেক্সট ক্লাছত হয়তো হায়াৰ ষ্টাডিজত আমি যেতিয়া বেলেগ হাই লেভেলত প্ৰিপেয়াৰ কৰিম তেতিয়া আমি পঢ়িম ঠিক আছে থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও ইমান টাইম দিছে তোমালোকে ভিডিওবোৰ চোৱা ইমান মৰমেৰে চোৱা আৰু ইমান চেনেলটোক মৰম দিছা সবে সাবস্ক্ৰাইব কৰিছা যোনে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব টু দা চেনেল যোনে নতুন আহিছা মৰম দিয়া মোৰ চেনেলটোক চাই ভাল পাবা বহুত নতুন কনসেপ্ট আহি আছে নতুন বস্তু আহি আছে যোনটো তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেন্ট তোমালোকে যদি মোৰ চেনেলটো একদম ৰিলিজিয়াছলি ফলো কৰা নহয় আই বেট কলেজত তোমালোকে বহুত নিজকে স্মাৰ্ট ফিল কৰিবা আৰু মই ভাবো যে ইফ আই ক্যান বি এ পাৰ্ট অফ দ্যাট ফিলিং মোৰ মানে বহুত সাকসেস যেন লাগিব নিজকে সো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও share with your friends meet you in the next class thank you bye bye